নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, যদি আপোনালোক এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ আহিবলগীয়া নতুন ক্ৰিয়েটিভ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগেয়ে যায়। তো বলক দেৰি নকৰি আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, অলপ দিন আগতে মোক মোৰ এজন ছাবস্ক্ৰাইবাৰে এটা বাঁহৰ ৰংঘৰ কেনেকৈ বনায় তাৰ ওপৰত এটা ভিডিঅ' বনাবলৈ কৈছিল। তো ময়ো তেখেতৰ কথা মতে এটা ৰংঘৰ বনোৱা ভিডিঅ' বনালোঁ। তো এতিয়া দুখৰ কথা হ'ল যে সেই ভিডিঅ'টোৰ যিটো ভিডিঅ' মই বনাইছিলোঁ, ভিডিঅ'টো কিবা ৰকমে ডিছকাৰ্ড হৈ গ'ল, বেয়া হৈ গ'ল। তো মই ডিলিট কৰিব লগা হ'ল ভিডিঅ'টো। নাজানো কি কাৰণত তেনেকুৱা ধৰণৰ হ'ল, কিন্তু খুব বেয়া লাগিছে মনটো, কাৰণ ইমান কষ্ট কৰি ভিডিঅ'টো বনাইছিলোঁ, ডিলিট কৰিব লগা হ'ল। তো কোনো কথা নাই, কেতিয়াবা এনেকুৱা ধৰণৰ ঘটনা হৈয়ে থাকে সকলোৰে লগত, নহয় জানো? তো ভিডিঅ'টো কেনেকৈ ৰংঘৰটো কেনেকৈ বনায় সেইটো ভিডিঅ'টো মই দিব নোৱাৰিলোঁ, কিন্তু আজি মই আপোনালোকক এই ৰংঘৰটো কেনেকৈ বাৰ্নিছ কৰিম আমি সেই টপিকটোত লৈ এটা ভিডিঅ' বনাইছোঁ। তো আপোনালোকে দেখিব পাৰিছে যে মই এটা ৰংঘৰ বনাইছোঁ আৰু ৰংঘৰটোত বাৰ্নিছ কৰিছোঁ। আৰু ৰংঘৰটো কেনেকুৱা লাগিছে মোক তলত কমেণ্ট কৰি জনাব, ঠিক আছে? সকলোৱে মোক তলত কমেণ্ট কৰিব। গাইজ, অলপ দিন আগতে মোলৈ আৰু এটা কমেণ্ট আহিছিল এজন ছাবস্ক্ৰাইবাৰৰ, যে বাঁহৰ বটল কেনেকৈ বনাব পাৰি তাৰ ওপৰত এটা ভিডিঅ' বনাবচোন। তো মই ভাবিছোঁ আপোনালোকে আৰু যদি কাৰোবাক এই টপিকটোৰ ওপৰত কোনোবাই ইণ্টাৰেষ্টেড, অৰ্থাৎ আৰু কোনোবাই শিকিব বিচাৰিছে বাঁহৰ বটল কেনেকৈ বনাব পাৰি, তো তেতিয়া আপোনালোকে মোক তলত কমেণ্ট কৰক। তেতিয়া যদি মোৰ কমেণ্ট আৰু কেইটামান বাঢ়ে সেইটো টপিকৰ ওপৰত, তেনেহ'লে মই নিশ্চয় সেই এটা বাঁহৰ বটল আপোনালোকক বনাই শিকাবলৈ চেষ্টা কৰিম। কাৰণ মাত্ৰ এটা বা দুটা কমেণ্টৰ ওপৰত ভিত্তি কৰি এটা ভিডিঅ' বনোৱাটো ইমান বুদ্ধিয়কৰ কাম নহ'ব মোৰ মতে। কাৰণ সকলো যদি ইণ্টাৰেষ্টেড নহয় ভিডিঅ'টোৰ ওপৰত, তেতিয়া বনোৱাটো কোনো মোৰ লাভ নহ'ব, নহয়নে? তো মই বিচাৰিছোঁ যে আপোনালোক আৰু কেইজনমানে এই টপিকটোৰ ওপৰত মোক তলত কমেণ্ট কৰক, যাতে মই অলপ উৎসাহ পাওঁ বস্তুটো বনাবলৈ। তো আৰু এটা কথা যে আপোনালোকে ভিডিঅ'বোৰ চোৱাৰ পাছত ভিডিঅ'বোৰত লাইক নকৰে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে। ইয়াৰ ছাবস্ক্ৰাইব কৰি দিব, কি যায়নো আপোনালোকৰ? প্লিজ ছাবস্ক্ৰাইব কৰিব ইয়াৰ। আৰু আপোনালোকৰ এটা লাইক আৰু ছাবস্ক্ৰাইবে মোক কিমানখিনি উৎসাহ দিয়ে আমি মাত্ৰ ইউটিউবাৰসকলে বুজি পাওঁ এইটো কথা। তো আপোনালোকৰ মাত্ৰ এটা লাইকে আমাক আন এটা খুব সুন্দৰ ভিডিঅ' বনাবৰ বাবে উৎসাহিত কৰে। তো যদি আপোনালোকে ৰেছপন্স নিদিয়ে ভিডিঅ'বোৰত, তেনেহ'লে আমি কেনেকৈ আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত হ'ম? তো এটা লাইক কৰি দিব, ইমান সন্তুষ্টি নকৰিব আৰু। অ'কে, তো আপোনালোকে যদি আন কিবা বস্তু আৰু বনাবলৈ শিকিব বিচাৰে, তেনেহ'লে মোক তলত কমেণ্ট কৰিব। আপোনালোকে যদি নকয় মই কেনেকৈ বুজি পাম কি আপোনালোকে বিচাৰিছে, নহয়নে? তো যদি যিবিলাক বস্তু বনাব বিচাৰিছে মোক তলত কমেণ্ট কৰক। মই যিটো বস্তু পাৰোঁ নিশ্চয় বনাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ক'ব আৰু মই কিবা এটা কাম নকৰাকৈ থাকিম, এইটো এতিয়াও হ'ব নোৱাৰে। তো আপোনালোকে মাত্ৰ মোক তলত কমেণ্ট কৰক, মই পাৰিলে নিশ্চয় বনাম। আৰু বনাবলৈ মই নোৱাৰা বস্তুটো বনাবলৈ সদায় চেষ্টা কৰি থাকোঁ। মাত্ৰ মোক তলত অলপ কমেণ্টৰ প্ৰয়োজন, অলপ লাইকৰ প্ৰয়োজন। তো আপোনালোকে অলপ সহায় কৰিব, অলপ কোঅপাৰেট কৰিব, ঠিক আছে? আৰু তলত যদি মোক যদি আপোনালোকৰ মনত কিবা প্ৰশ্ন থাকে মোক তলত কমেণ্ট কৰি সুধিব পাৰে। আৰু কাৰোবাক মোৰ হোৱাটছআপ নম্বৰ লাগিলেও মোক তলত খুজিব, মই তেতিয়া দিম। আৰু কিবা প্ৰশ্ন থাকিলে মোক সুধিব, পুনৰবাৰ কৈছোঁ। যদি কিবা বনাবলৈ নোৱাৰিছে তেনেহ'লে মোক সুধিলে মই নিশ্চয় ক'ম আপোনালোকক কেনেকৈ বনায়, ঠিক আছে? তো মই আপোনালোকৰ লগত কণ্টেক্টত থাকিব বিচাৰোঁ। অ'কে, তো ৰংঘৰটো প্ৰথমে কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা হ'ল, এয়া আপোনালোকে দেখিব পাৰিছে। তো
তো বিফৰ এণ্ড আফটাৰ ফুটেজ আপোনালোকে দেখি নিশ্চয় বুজি পাইছে যে এটা বাৰ্নিছ কৰাৰ পাছত এটা বস্তুৰ লুকটো কেনেকুৱা হৈ পৰে। অ'কে গাইজ, তো পুনৰবাৰ কওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'সমূহ ভাল পাইছে, ঠিক আছে, আৰু এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। তো বাই বাই।